হয় নমস্কাৰ মই দীপজ্যোতিয়ে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি আমাৰ জাৰ্ণি হয় আমি বৰবৰীৰ পৰা যাব ওলাইছোঁ ন মাটিলৈ আৰু এইখন ফিল্ডতে আমি থিয়েটাৰ কৰিছিলোঁ দেখাই দিছোঁ মই ফিল্ডখন আৰু ইয়াতে থিয়েটাৰ কৰি সঁচাকৈ বহুত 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 ভাল লাগিলে আৰু আমি আছোঁ সেইফালে মই ৰুমটো দেখাম বাৰু আমি যিটো ৰুমত আছোঁ আৰু ৰুমটো দেখাম আৰু গা পা ধুলো ধুই দেখিছে পূৰা ফিটিং হৈ এতিয়া মানে ছোৱালী ৰুমত যাব ওলাইছোঁ ছোৱালী বস্তুখিনি আনিবলৈ যাব ওলাইছোঁ আৰু জাৰ্ণি ব্লগ হিচাপে জানেই অকল জাৰ্ণি ব্লগেই দেখাই আছোঁ বেলেগ একো দেখাব পৰা নাই আৰু আপোনালোকে বাৰু কেনেকুৱা ভিডিঅ' বিচাৰে জনাব মোৰো ভাল লাগিব তেতিয়া আৰু চাই থাকক আগতে সকলো বেডিং অনা হ'লে আমি পুনৰ যাত্ৰা আৰম্ভ কৰিম দেখাই আছোঁ সকলোখিনি আৰু এতিয়া ওলাইছোঁ আৰু বস্তুখিনি আনিবলৈ যাব আৰু আমাৰ ছোৱালীখিনি নাইকমেও আঢ়ৈ কিলোমিটাৰমান দূৰত আছে সিহঁতৰ বস্তুখিনি নিব আহি আছোঁ কিমান ভাল লগা পৰিৱেশ এটাত আহি আছোঁ সঁচাকৈ বহুত কিবা এটা ভাল লাগিছে মানে ৰাতিপুৱাই পুৱাই এনেদৰে আহিছোঁ বহুত ভাল লাগিছে আৰু সকলোকে গুড মৰ্ণিং জনাইছোঁ দেই আৰু ইয়াৰ পৰা আমি ৰাইট চাইড সোমাই আহিছোঁ যিহেতু আমাৰ ছোৱালীখিনি এইফালে আছে আৰু এইখন ঘৰতে আছে ছোৱালীকেইজনীও আৰু আৰু এইভাগেই হ'ল শিৱ মন্দিৰ বন্ধু ঘৰত যাবি কাৰণে পূৰা ফিটিঙত আছ নেকি আজি ঘৰত যাবি আৰু লোকেল পেণ্ডলে নহয় অঁ বঢ়িয়া বঢ়িয়া এইখন ঘৰতে ছোৱালীখিনি আছে ন আপুনি ক'ৰবাত যায় অঁ ঠিক আছে দিয়ক অঁ আৰু এইকেইটা আহি এনেদৰে বহি আছোঁ আৰু ছোৱালীখিনি দেৰি হোৱা নাই আৰু ছোৱালী মানুহ এনেই অলপ দেৰি হৈ যায় সেইকাৰণে হাততীয়াকৈ আহি বহি আছে এতিয়া ভালে আছে ঠিকে আছে দিয়ক আৰু সিহঁতৰ বস্তুখিনি ভৰাই ল'লোঁ এতিয়া গৈ থাকোঁ বিপ্লৱ দাহঁতৰ বস্তু উঠাবগৈ লাগিব বাই বাই আহি থাকা সোনকালে ছোৱালীখিনি বস্তু ভৰাই আহি আছোঁ আৰু এনেদৰেই আৰু অকণমান দূৰ গ'লে বিপ্লৱ দাহঁতৰ ৰুম পাম আৰু সেইখন ঘৰতে আছে বিপ্লৱ দাহঁত সোমায়ে কিবা এটা ভাল লাগিলে পৰিৱেশটো ইমান ধুনীয়াকৈ ৰাখিছে গুড মৰ্ণিং পাহৰিলে নেকি এইখন ঘৰে আছিলে বিপ্লৱ দাহত থকা মানুহ ঘৰৰ কিন্তু সঁচাকৈ বহুত ভাল লাগিলে ইমান ধুনীয়াকৈ ৰাখিছে নহয় বাউণ্ডেৰীটো কালি এটা ভিডিঅ' বনাই দিছোঁ তাৰপৰা ভিডিঅ' বনাই দিলে ন আপুনি অঁ সঁচাকৈ ইমান কিবা এটা এখন মোটামুটি পাৰ্কত যে সোমালোঁ তেনেকুৱা লাগিলে মানে অকণমান সময়ৰ কাৰণে হ'লোঁ বহুত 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 ভাল লাগিলে মানে চাই থাকক এতিয়া গৈ আছোঁ আৰু এইটো ৰুমতে আছিলোঁ আমি এইটো ৰুমত আছিলোঁ আমি আৰু এইখনেই ঘৰ এতিয়া আৰু ঘৰখনক বিদায় দি যাওঁগৈ আৰু এইটো ৰুমৰ লগতে পেণ্ডেলটো আছিল আমাৰ সেইটোৱে আছিল আৰু সকলোখিনি বস্তু ভৰোৱা হৈ গ'ল সেইফালে আমাৰ বক্স লুক কৰা হ'ল আৰু বাছতো বেডিঙি অনা হৈ গ'ল আৰু এতিয়া আমি পুনৰ যাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ ন মাটিলৈ আৰু ন মাটি গৈ নোপোৱালৈকে চাই থাকিবা ভিডিঅ'টো তই বন্ধু বাই বাই ঘৰত গৈ আছোঁ তোমালোকৰ হা দিয়া বাই বাই এতিয়া বৰবৰীবাসীক বিদায় দি পুনৰ যাত্ৰা আমাৰ আৰম্ভ পুনৰ আকৌ যাত্ৰা আৰম্ভ কৰিম যিহেতু ইয়াৰ পৰা বেছি দূৰ নহয় ন মাটিলৈ খুব বেছি আমি য'ত প্ৰায় বৰবৰীৰ পৰা বিছ কিলোমিটাৰমান হ'ব আৰু আধা ঘণ্টা লাগিব বিছ কিলোমিটাৰত আৰু গাড়ীনো কিদৰে দেখাই থাকিম এনেদৰেই দেখালোঁ আৰু চাই থাকিব কি খবৰ কি খবৰ খবৰ ক তোৰ ভাল বাকী হা নীন্দানন্দ কৰি আহিল কালি কেইটা চলি আৰু ইয়াৰ সূৰ্য লগ পাই গ'লো বাকী ভিডিঅ' কিয় আছে দে যাওঁ খাবলৈ পাওঁচোন কিবা কিবি দীপা খবৰ কোৱাচোন ঐ

আমি মেইন ৰাস্তাৰ পৰা ৰাইট চাইড সোমাই আহি আছোঁ নাজানো কিমান দূৰ যাব লাগে আৰু সঁচাকৈ কিবা এটা ভাল লাগিছে ৰাস্তাটো চাওকচোন দুইফালে ধাননি পথাৰ তাৰ মাজতে এটা সৰু ৰাস্তা ইমান এটা ভাল লগা পৰিৱেশ যেতিয়া ধানবোৰ পকিব আৰু ভাল লগা হ'ব ইয়াতে আজিৰ নিবেদন মৰম সুঁতিৰ মহলদাৰ ফাইনেলি আমি আহি পালোঁ পেণ্ডেল এয়া দেখিছে পেণ্ডেলৰ কাম অলৰেডি সম্পূৰ্ণ হৈছে সেইটো পেণ্ডেলৰ পৰা বেছি সময় নালাগিলে খুব বেছি আধা ঘণ্টা পঞ্চল্লিছ মিনিটমান লাগিলে আৰু এতিয়ালৈকে ৰুম কণ্ডিচন নাজানো আগতে ৰুম লৈ লওঁ দেখাই থাকিম ভিডিঅ'টো আহিব ন মাটিবাসী ৰাইজ আহিব সোনকালে আহিব নাটক উপভোগ কৰিবলৈ আমাৰ দুদিনৰ কাৰণে আহিছোঁ আপোনালোকৰ মাজত ইয়াতে এয়া হ'ল ন মাটিৰ পৰিৱেশ এয়া আমাৰ গ্ৰীণ ৰুমৰ পৰিৱেশ কাম মোটামুটি হৈছেও হোৱাও নাই কাপোৰবিলাক মাৰিব আছেই চব দেখাই দিছোঁ আৰু ফাইনেলি বাছখনো আহি পালেহি আৰু আমাৰ ৰুমো হৈছে ইয়াতে মই দেখাই আছোঁ ৰুমটো সেইটো বিল্ডিঙতে দিছে আৰু এইটো এটা ৰুম ইয়াতে নয়নে থাকিব নয়নে এইটো ঠিক কৰি আছে ইয়াতে মৃদুলাহঁত আৰু ইয়াতে আমি থাকিম আৰু এয়াই ৰুমৰ পৰিৱেশ আমি এদিনে হওক দুদিনেই হওক চাফা কৰিব আহোঁ আৰু ইয়াতে চাফা কৰি মেলি থৈ যাওঁ আৰু আমি নেক্সট পেণ্ডেল গৈ আছোঁ কুমুৰীয়ালৈ কুমুৰীয়া ক'ত নাজানো বাৰু দেই ডুমুৰীয়াত গৈ আছোঁ তাতো দুদিনৰ কাৰণেই যাম আৰু এতিয়া আমি ৰুম আহি পালোঁ যেতিয়া ভিডিঅ'বোৰ আৰু বেছি দীঘলীয়া নকৰোঁ যদি ভিডিঅ'বোৰ ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় জুবিনদা